Hello everyone, Career Maker YouTube channel to আপোনালোকক আকৌ এবাৰ স্বাগতম। আজি ৰামচাৰ চাইট উপলক্ষে মানে আমাৰ ইণ্ডিয়াৰ ৰামচাৰ চাইজ হ'ব ডিছকাছ কৰিবলৈ গৈছোঁ আৰু আশা কৰোঁ ভিডিঅ'টো আপোনালোকে চাই ভাল পাব। The Ramsar Convention adopted in 1971 in Iran. The Ramsar Conventionখন মানে যিখন ৰামচাৰৰ মানে যিখন মিটিং হৈছিল বা চুক্তিখন হৈছিল এইটো হৈছিল 1971 চনত ইৰাণৰ চহৰ এইটো ৰামচাৰত আৰু ই ভাৰতে ইয়াত সই কৰিছিল 1982 চনত। দ্য ৰামচাৰ কনভেনশ্যন এডপ্টেড ইন 1971 যে ৰামচাৰ কনভেনশ্যন চুক্তি হৈছিল 1971 চনত আৰু ইৰাণত আৰু provide a framework for the conservation and wise use of wetland globally যে ৱেটলেণ্ড সংৰক্ষণৰ কাৰণে ৰামচাৰ কনভেনশ্যনখন হৈছিল আৰু ভাৰতে ইয়াতে সই কৰিছিল 1982 চনত আৰু ৱৰ্ল্ড ৱেটলেণ্ড ডে যে বিশ্ব ৱেটলেণ্ড ডে হিচাপত 2 ফেব্ৰুৱাৰীত পালন কৰা হয়। আৰু থিম হ'ল 2024 চনৰ ৱেটলেণ্ড এণ্ড হিউমেন ৱেলবিং। আৰু ভাৰতত সৰ্বমুঠ 80খন ৰামচাৰ চাইট বৰ্তমানলৈকে আছে আৰু বৰ্তমানৰ এনভাইৰনমেণ্ট মিনিষ্টাৰ হ'ল ভূপেন্দ্ৰ যাদৱ। সুন্দৰবন হ'ল দি টাইটেল অফ দ্য লাৰ্জেষ্ট ৰামচাৰ চাইট ইন ইণ্ডিয়া। সুন্দৰবনখন আমাৰ ভাৰতৰ সকলোতকৈ ডাঙৰ ৰামচাৰ চাইট মনত আহিব। আৰু ৰেণুকা ৱেটলেণ্ড ইন হিমাচল প্ৰদেশ কভাৰিং এন এৰিয়া অফ 20 হেক্টৰ ইজ দি স্মলেষ্ট ৱেটলেণ্ড ইন ইণ্ডিয়া। সৰুখন হ'ল ৰেণুকা আৰু ডাঙৰখন হ'ল সুন্দৰবন। আৰু 5খন নতুনকৈ 5 নিউলি এডেড ৰামচাৰ চাইট ইন ইণ্ডিয়া 2024 5খন নতুনকৈ ৰামচাৰ চাইট 24 চনত হেৰি কৰিছে 5খন নতুনকৈ ৰামচাৰ চাইট এড কৰা হৈছে এইকেইখন চাই লওঁ। প্ৰথমখন হ'ল অনকা সমুদ্ৰা বাৰ্ড কনজাৰ্ভেশ্যন ৰিজাৰ্ভ কৰ্ণাটক, আগানচেনি এষ্টুৰি কৰ্ণাটক, মাকাদি কেৰি কনজাৰ্ভেশ্যন ৰিজাৰ্ভ কৰ্ণাটক আৰু কাৰাবেটি বাৰ্ড চেঞ্চুৰী তামিলনাডু, ইলামুড চোলা ৰিজাৰ্ভ ফৰেষ্ট তামিলনাডু এনে মনত আহিব। আৰু আমি নেক্সট চাওঁ দ্য ষ্টেট উইথ দি মষ্ট ৰামচাৰ চাইট ইন ইজ তামিলনাডু। সকলোতকৈ বেছি ৰামচাৰ চাইট আছে তামিলনাডুত, তামিলনাডুত এইটো 16খন। তাৰপিছত আছে উত্তৰ প্ৰদেশত 10খন আৰু গুজৰাটত 7খন। ইণ্ডিয়া দি 4th লাৰ্জেষ্ট কাণ্ট্ৰি গ্ল'বেলি ইন টাৰ্ম অফ ৰামচাৰ চাইট। ভাৰতৰ স্থান ৰামচাৰ চাইট হিচাপত মানে 4 নম্বৰত আছে আৰু ভাৰতকৈ ওপৰত আছে UK অৰ্থাৎ ব্ৰিটেইন 175খন, মেক্সিকোত আছে 144খন আৰু চীনত আছে 82খন। আৰু দ্য লাৰ্জেষ্ট চাইট আণ্ডাৰ দ্য ৰামচাৰ কনভেনশ্যন ইজ দি ৰিউ নেগ্ৰ' ইন ব্ৰাজিল 120,000 স্কুৱেৰ কিলোমিটাৰ। আৰু সকলোতকৈ পৃথিৱীৰ ডাঙৰ ৰামচাৰ চাইটখন হ'ল ব্ৰাজিলত আছে আৰু সেইখন হ'ল ৰিউ নেগ্ৰ' আৰু যাৰ এৰিয়া হ'ল 120,000 স্কুৱেৰ কিলোমিটাৰ। গুজৰাটত 4খন আছে। ডাল সৰোবৰ বাৰ্ড চেঞ্চুৰী মই প্ৰথমত কৈ গৈছোঁ, থল লেক, ৱাডাৱানা ৱেটলেণ্ড আৰু হিচাইডিয়া বাৰ্ড চেঞ্চুৰী। তাৰপিছত আমি পাঞ্জাৱত আছে 6খন, কেশৱপুৰ মিয়ানী কমিউনিটি ৰিজাৰ্ভ, ব্যাস কনজাৰ্ভেশ্যন ৰিজাৰ্ভ, নাংগাল ৱাইল্ড লাইফ চেঞ্চুৰী, হাৰিকে ৱেটলেণ্ড ব্যাস এণ্ড চেটলেজ ৰিভাৰৰ মাজত আছে এইটো। আৰু এটা আছে কাঞ্জিল ৱেটলেণ্ড, ৰূপাৰ ৱেটলেণ্ড, এইটো আছে ক'ত পাঞ্জাৱত 6খন আছে। জম্মু কাশ্মীৰৰ 5খন আছে। এটা আছে তাৰ ভিতৰত হকেৰা ৱেটলেণ্ড, উলুৰু লেক, লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক এইটো ভাল ইম্পৰ্টেণ্ট হয়, লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন ইণ্ডিয়া, চুৰিনচাৰ মানচাৰ লেক, হাইগেম ৱেটলেণ্ড কনজাৰ্ভেশ্যন ৰিজাৰ্ভ আৰু চালবাগ ৱেটলেণ্ড কনজাৰ্ভেশ্যন ৰিজাৰ্ভ এইখিনি ইম্পৰ্টেণ্ট চাই ল'ব। তাৰপৰা আমি নেক্সট চাওঁ উত্তৰ প্ৰদেশত 10খন আছে। চামান বাৰ্ড চেঞ্চুৰী, চোৰ সৰোবৰ, চাৰচাই নৱাৰ জিল, নৱাবগঞ্জ বাৰ্ড চেঞ্চুৰী, চামচাপুৰ বাৰ্ড চেঞ্চুৰী আৰু ফালৰ চাই ল'ব। চান্দি বাৰ্ড চেঞ্চুৰী, পাৰ্বতী আৰাংগা বাৰ্ড চেঞ্চুৰী, আপাৰ গংগা ৰিভাৰ, হাইদাৰপুৰ ৱেটলেণ্ড, বাঘেৰা বাৰ্ড চেঞ্চুৰী।
লাডাখত দুখনেই আছে মাত্ৰ, এখন আছে চু মৰেৰি আৰু চুকাৰ, এই দুখন আছে লাডাখত। তাৰপিছত ৰাজস্থানত আছে দুখন, ইম্পৰ্টেণ্ট এই দুখন প্ৰায়ে আহি থাকে ওৱান ডে এক্সামবোৰত, কেৱলাইৰ নেশ্যনেল পাৰ্ক, আৰু আগতে ইয়াৰ নাম আছিল ফৰ্মেলি ন'ন এজ দি ভাৰতপুৰ বাৰ্ড চেঞ্চুৰী, আৰু আগতে ইয়াৰ নাম আছিল ভাৰতপুৰ বাৰ্ড চেঞ্চুৰী, আৰু দ্বিতীয়খন হ'ল চাম্ভাৰ লেক। ৱেষ্ট বেংগলৰ দুখন আছে, এইখন আছে আপোনাৰ ইষ্ট কলকাতা ৱেটলেণ্ড আৰু সুন্দৰবন ৱেটলেণ্ড, আৰু এখন আছে সুন্দৰবনত সকলোতকৈ ডাঙৰ। হাৰিয়ানাত দুখন আছে, এখন আছে চুলতানপুৰ নেশ্যনেল পাৰ্ক এইখন, আৰু দ্বিতীয়খন আছে ভিন্দাৱাচ উইল্ড লাইফ চেঞ্চুৰী, হাৰিয়ানাত দুখন আছে। তামিলনাডুত হাইষ্ট আছে 16খন, পইণ্ট কেলিমেৰা উইল্ড লাইফ এণ্ড বাৰ্ড চেঞ্চুৰী, কাৰিকেলি বাৰ্ড চেঞ্চুৰী, পাল্লিকাৰানাই মাৰ্চ ৰিজাৰ্ভ ফৰেষ্ট, পিচ্ছাবাৰাম মেংগ্ৰভ, গল্ফ অফ মান্নাৰ, তাৰপিছত ভেম্বানডৰ ৱেটলেণ্ড কমপ্লেক্স, চিত্ৰানগুডি বাৰ্ড চেঞ্চুৰী, সুচিন্দ্ৰাম থেৰৰ ৱেটলেণ্ড কমপ্লেক্স, ভাদুপুৰ বাৰ্ড চেঞ্চুৰী, কাঞ্জিৰান কুল্লাম বাৰ্ড চেঞ্চুৰী, ভেলদি বাৰ্ড চেঞ্চুৰী, উদয়া মাৰাথাণ্ডাপুৰম বাৰ্ড চেঞ্চুৰী, কুন্থানকুল্লাম বাৰ্ড চেঞ্চুৰী, ভেডেনটাংকাল বাৰ্ড চেঞ্চুৰী, আৰু আছে দুখন কাৰাবেট্টি বাৰ্ড চেঞ্চুৰী, আৰু লংউড চোলা ৰিজাৰ্ভ ফৰেষ্ট। মণিপুৰৰ এখন আছে, এখন জানে সকলো, আৰু এইখন ইম্পৰ্টেণ্ট হয়। লকটেক লেক, লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক ইন নৰ্থ ইষ্ট, এইটো এটা ইম্পৰ্টেণ্ট চাই ল'ব, লাৰ্জেষ্ট ফ্ৰেছ ৱাটাৰ লেক, আৰু কেবুল লামজাও দ্য অনলি ফ্ল'টিং নেশ্যনেল পাৰ্ক ইন দ্য ৱৰ্ল্ড ফ্ল'ট অভাৰ ইট, অৰ্থাৎ যে এই লেকখন আছে ক'ত, কেবুল লামজাও নেশ্যনেল পাৰ্কখন আছে, আৰু এইখন আছে অকল পৃথিৱীৰ ভিতৰত এখনেই আছে ফ্ল'টিং নেশ্যনেল পাৰ্ক। অন্ধ্ৰপ্ৰদেশত এখনেই আছে, এইটো হৈছে আপোনাৰ কলাইৰৰি নেশ্যনেল পাৰ্ক, এইটো আছে অন্ধ্ৰপ্ৰদেশ আৰু তামিলনাডুৰ বৰ্ডাৰত সীমাত, চিটুৱেটেড বিটুইন দি ৰিভাৰ বেচিন অফ দ্য গোদাবৰী এণ্ড কৃষ্ণা ৰিভাৰ ইন অন্ধ্ৰপ্ৰদেশ। ত্ৰিপুৰাত এখন আছে আপোনাৰ ৰুদ্ৰসাগৰ লেক, আৰু আমাৰ নৰ্থ ইষ্টত যেখানি লেক হেৰি আছে ৰামচাৰ আছে, তেখানি ভালদৰে চাই ল'ব। বিহাৰত এখনেই আছে কানৱাৰতাল নতুবা কাবাৰতাল লেক। উত্তৰাখণ্ডত এখন আছে, এইখন আছে আপোনাৰ আছাম বেৰেজ, ডেৰাডুনত আছে এইটো। কৰ্ণাটকত আছে 4খন, এইটো হৈছে আপোনাৰ বাংকানেটিট্টু বাৰ্ড চেঞ্চুৰী, আনকাছা মুদ্ৰা বাৰ্ড কনজাৰভেশ্যন ৰিজাৰ্ভ, আগাৰানচিৰি এফচুৰী, মাগাদিকাৰে কনজাৰভেশ্যন ৰিজাৰ্ভ, নামবোৰ বহুত টান। অসমত একমাত্ৰ আছে, এখন আছে দীপৰ বিল, আৰু এইটো চাই ল'ব দীপৰ বিলখন কেতিয়া ৰামচাৰ চাইট হিচাপে ঘোষণা কৰা হৈছিল। মিজোৰামত আছে এখন পাল ৱেটলেণ্ড, গোৱাত আছে এখন নান্দা লেক, কেৰেলাত আছে এখন, এইটো হৈছে আপোনাৰ চাথামপট্টা লেক, আস্তামুডি লেক, ভেম্বানাট কোল ৱেটলেণ্ড, আৰু ইট ইজ অলছ' দ্য লংগেষ্ট লেক, এইটো দীঘল সকলোতকৈ, এইটো লেক সকলোতকৈ দীঘল, ভেম্বানেট কোল ৱেটলেণ্ড। হিমাচলত 3খন আছে,
পংডেম লেক আৰু ইয়াৰ অন্য নামটো হ'ল মহাৰাণা প্ৰতাপ চেগাৰ। এটা আছে আপোনাৰ চন্দ্ৰা লেক, এটা আছে ৰেণুকা লেক, এইটো সকলোতকৈ সৰু। ৰেণুকা লেকখন সকলোতকৈ ভাৰতৰ ভিতৰত সৰু ৰামচাৰ ছাইট। মহাৰাষ্ট্ৰত তিনিখন আছে, নান্দুৰ, মাধৱেশ্বৰ, থানে ক্ৰিক, লুনাৰ লেক। বাছ এখানি আছিল, আৰু যদি PDF টো লাগে কমেণ্ট কৰি দিব, মই দি দিম বাৰু। এই PDF টো মই দি দিম, যদি কমেণ্ট কৰি দিব লাগে যদি, এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, এটা লাইক কৰি দিব। ধন্যবাদ, এখানি আছিল, ধন্যবাদ।